gradient descent algorithm to code to লিখিম আমি পাইথন এই কোড যেটো পাইথনত লিখিম তাতে কিছুমান কনসেপ্ট আছে হেতু হল ডিফাইন ফাংশনৰ কনসেপ্টটো আৰু পাস ফাংশনৰ কনসেপ্টটো হে দুটা শিকি ল'ব লাগিব সো এইকিটা বস্তু মই ইউজ লৈছো মোৰ নিজৰে কিছুমান ভিডিও আছে পাইথনৰ সেই ভিডিও বিলাকৰ ডেসক্ৰিপচনত মই লিংক বিলাক দি দিম anyhow তাৰ আগতে আমি কিটা কেনেকৈ কাম কৰে চাই লওঁ এটা থুলমূলকে সো ফাৰ্স্ট হল ডিফাইন ফাংশন প্ৰগ্ৰামটো লিখি লৈছো এইটো হল আমাৰ প্ৰগ্ৰাম এটা আমি কি কৰিছো ডিফাইন গ্ৰিড বুলি এটা ফাংশন এটা বনাই লৈছো গ্ৰিড বুলি এনেকে প্ৰেকো তেতিয়ালে হাই বুলি দিব কি হল সাপোজ কিছুমান প্ৰগ্ৰামত আমি বহুত ৰিপিটিটিভ বস্তু থাকে ৰিপিটিটিভ বস্তুবিলাক কন্টিনিউয়াসলি প্ৰগ্ৰামটোত আহি থাকে সো আমি প্ৰত্যেকবাৰ সেই বস্তুটো লিখি থাকিব নোৱাৰো তো তেতিয়া আমি কি কৰিব পাৰো এই টাইপৰ এটা ফাংশন আমি লিখি ল'ব পাৰো এই ৰিপিটিটিভ কামখিনি হৈ যাব এলগৰিথমটো কোডটো লিখিতে আৰু এটা কনসেপ্ট আহি যাব এটো হল পাস ফাংশন এতিয়া আমি পাস ফাংশনৰ বিষয়ে জানি লওঁ সাপোজ আমি এটা ৰেঞ্জ লৈছো 1 ৰ পৰা 31 এই 1 ৰ পৰা 31 ৰ ৰেঞ্জটোত অকল আমাৰ লাগিব অড নাম্বাৰ বিলাক আমি প্ৰিন্ট কৰিব লাগে আমি ইফ এলছ স্টেটমেন্ট এটা দি লৈছো ইফ স্টেটমেন্টত আমি এনেকে স্টেটমেন্টত এনেকে লিখিব পাৰো যদি যেটো ভ্যালু এই ইন্টিজাৰ I within the range 1 to 31 যিকোনো এটা ভ্যালু সাপোজ 6 এই 6 ৰ ভ্যালুটো যদি ডিভাইডেড বাই 2 হয় আৰু তাৰ যদি ৰিমাইন্ডাৰ নাথাকে তেতিয়া হলে সেই ভ্যালুটো পাস হ'ব মানে তাক ইগনোৰ কৰিব আদাৰৱাইজ যদি 7 আহে 7 is divided by 2 সাপোজ তাৰ ৰিমাইন্ডাৰ থাকি গল তেতিয়া কি হ'ব সেই ভ্যালুটো প্ৰিন্ট হ'ব তো পাসৰ ফাংশনৰ কামটো তেনেকে কাম কৰে ই মানে কিপ কৰাই দিয়ে সো আমি এতিয়া চাই লওঁ এটো কেনেকৈ কাম কৰে সো এইবিলাক আমাৰ ৰিজাল্ট বিলাক ওলাইছে ইয়াত নেকি আমাৰ 1 3 5 7 11 13 এইবিলাক আমাৰ উইদিন 1 to 30 যেটো ৰেঞ্জৰ ভিতৰত এইবিলাক অড নাম্বাৰ এইবিলাক দেখাইছে গতিকে ডিফাইন ফাংশন আৰু পাস ফাংশনটো জানাৰ পিছত আমি গ্ৰেডিয়েন্ট ডিসেন্ট এলগৰিথমটোৰ কোডিং পোৰ্শনটোলৈ যাওঁ এজ ইউজুৱেল আমি গুগল কলেবৰ নোটবুকখন খুলি ল'ব লাগিব গুগল কলেবৰ নোটবুকখন খুলিলে এনেকুৱা দেখি তো ফাৰ্স্ট ষ্টেপটো মই অলৰেডি লিখিয়ে থৈছো ফাৰ্স্ট মই লাইব্ৰেৰী বিলাক কল কৰি ল'ব লাগিব ইম্পোৰ্ট নাম psnp দেন x আৰু y যিখিনি ভ্যালু আছিল আমি এখন প্লট আছিল যে সাপোজ x ডাইৰেকশনত কিছুমান এৰিয়া আছিল আৰু y ডাইৰেকশন সেই এৰিয়া বিলাকৰ প্ৰাইসেস আছিল তো এনেকে কি ডাটা কিছুমান আহিছিল এনেকুৱা আমি স্কেটাৰ প্লট বনাইছিলো এনেকুৱা কিছুমান ডাটা আহিছিল তো সিমিলাৰলি আমি এই ডাটা বিলাক ইনপুট দিব লাগিব x ৰ ভ্যালু ভৰাব লাগিব y ভ্যালু ভৰাব লাগিব সো x ৰ ভ্যালু আৰু y ভ্যালু আমি এনেকে ভৰাম x equal to np.array within bracket লিখো 1 2 3 4 5 এনেকে আমি লিখো আৰু এটো 2 ডাইমেনশনাল এৰে টাইপত আমি বস্তু কিটা এন্ট্ৰি কৰিব লাগিব আমি নেক্সট পাৰ্টত আমি কি কৰিব লাগিব ডিফাইন ফাংশন এটা সেটআপ কৰি ল'ব লাগিব ডিফাইনত আমি কি কৰিছো গ্ৰেডিয়েন্ট ডিসেন্ট xy আমি যদি এই গ্ৰেডিয়েন্ট ডিসেন্ট xy টো আমি এনেকে লাষ্টত এনেকে কল কৰি দিও তেতিয়া হলে এই ভিতৰত যিখিনি আমি লিখিছো এই গিটেই অপাৰেশনছ খিনি হ'ব তো ডিফাইন ফাংশনটো কেতে ইউজ কৰোঁ যেতিয়া ৰিপিটিটিভ কামবিলাক কৰাব লাগে এটা প্ৰগ্ৰামত তো তেতিয়া আমি ডিফাইন ফাংশন এটা সেটআপ কৰি লওঁ তো ফাৰ্স্ট আমি এটা কনসেপ্টলৈ যাব লাগিব গ্ৰেডিয়েন্ট ডিসেন্ট এলগৰিথমটোত আমি কি কৰিছিলো কিছুমান এনেকুৱা এৰিয়া আছিল x এক্সিস ডাইৰেকশনৰ y এক্সিস ডাইৰেকশনৰ কিছুমান প্ৰাইসেস আছিল ৰেন্টাল এৰিয়া বিলাক আমি এনেকে প্লট কৰি লৈছিলো তাৰ পিছত এনেকুৱা এটা ট্ৰেন্ড লাইনডালৈ আমাক কি দিয়ে প্ৰেডিক্টেড ভ্যালু বিলাক দিয়ে সো এই যে লাইনডাল আঁকিলো ট্ৰেন্ড লাইনডাল আঁকিলো সেই ট্ৰেন্ড লাইনডাল বেস ফিট লাইন হ'ব লাগিব কেনেকৈ বিচাৰিম the mean square error to কম হ'ব লাগিব গতিকে gradient descent algorithmৰ মতে mean square error আমি এনেকুৱা এই ফৰ্মুলাটো ইউজ কৰিলে পাই যাম যদি আমি mean square error gradient আৰু ইন্টাৰসেপ্ট লৈ এখন প্লট আকো তো এনেকুৱা টাইপৰ সাদৰ টাইপৰ এখন প্লট পাই যাম এই সাদৰ টাইপৰ প্লটত এই পইণ্টটো আছে এই পইণ্টটোত m আৰু b ভ্যালুটো অপটিমাম হয় যাৰ কাৰণে mean square error টো আটাইতকৈ কম হয় সো এই m আৰু b ভ্যালু কিটা ললে আমি কি কৰিম বেস ফিট লাইনডাল পাই যাম আৰু বেস ফিট লাইনডালৰ mean square error টো আটাইতকৈ কম হ'ব আমি এই প্লটখন কোড সাব ডিভাইড কৰিছো ইনটু টু প্লটস msc ভাৰ্সেস b msc ভাৰ্সেস m এতিয়া আমি কৰিছো কি এই পাৰ্টিকুলাৰ এই পইণ্টটো লৈ লৈছো সাপোজ এই পইণ্টটোত আমি কি কৰিছো ইয়াৰ গ্ৰেডিয়েন্ট উলিয়াইছো বা স্লোপ উলিয়াইছো তাৰ কাৰণে del msc by del b কৰি দিয়েছো এই ফৰ্মুলাটো ৰিপিট দিয়ালো এইটো পইণ্টত এতিয়া তাৰ লাৰ্নিং ৰেট বা যেটো
step size hobo etu hobo eneke b equal to b minus learning rate into del by del b so learning rate to step size so next ahile ekhon plotor kane ei point to sami plot uliaisu del by del md etu formula di uliaisu aru tar step size hol etu m equal to m minus learning rate into del by del m so learning rate to ami hit and trial method change koi lobo parim aru ei bostu to ami sam so ekhini main bostu gradient descent algorithm to jikhini formula ami gradient descent algorithm or coding to use korim formula khini hiki ako ami coding part la aisu ei define function or bitor ami kill kisu gradient aru jitu intercept eta value pa start kobo labo so value gita ami lolu je 0 pa start koisu boli to iteration ami disu 20 ta iteration tatke beshi dibo pa 1000 tao dibo pa 2000 tao dibo pa so iteration denke disu n is length of x এই যে array to আছে এই array to কিমান length এটো লেকে চলিব মানে ধৰক ইয়াত পাঁচটা ভ্যালু আছে সো তার n এর ভ্যালু হবে 5 সো হেতুৱে বুজাই আছে লার্নিং রেট সো লার্নিং রেট তো আমি এটো ইয়াত চেঞ্জ কৰি থাকিব পাৰো এই বৰ্তমান আমি লার্নিং রেট এটা লাখি লৈছো যে 0.08 মানে ইমান কম স্টেপত ই আগবাঢ়ি গৈ থাকিব এই যে আমাৰ প্লট কিখন আছিল এমএসসি ভাৰ্সেস বি এমএসসি ভাৰ্সেস এম হে প্লটখনত কিমান সৰু স্টেপত আগবাঢ়ি গৈ থাকিব মানে এই গোটেই ইটাৰেশনস বিলাক তো তাৰ পিছত আমি কি লিখিলো ফৰ লুপ এটা লিখিলো ফৰ I in range iteration so এই আমাৰ যিমান কিটা ইটাৰেশন আছে তাৰ ভিতৰতে I ভ্যালু টু ৰাখিব লাগিব I টু মানে চেঞ্জ হৈ থাকিব ভ্যালু তো নেক্সট আহিলে কি yp mc into x plus b underscore c মানে এই পোরশনটো আমি কি আছিল আমাৰ ইকুয়েশন টু y mx plus b ফর্মত আছিল তো ইয়াৰ হল predicted value টু কি হয় হেতু বুজিব লাগিব এলগৰিথমটো সো y predicted is equal to m underscore c into x plus b underscore c হেতু হ'ব তো y actual টু কি হ'ব y actual টু আমি এনেকে ইয়াত পুট কৰিছো সো আমাৰ হেতু পুট কৰিব দৰকাৰ নাই তো অটোমেটিক্যালি লৈ লব নেক্সট আহিলে msc কাৰণে আমাৰ ইকুয়েশন টু আছিল msc কাৰণে আমি এটো ইকুয়েশন ৰাখিছিলো তো হেতুকে আমি লিখিছো y minus yp whole square বুলি লিখিছো ইয়াতে স্টেটমেন্টত দিলে এনেকে লিখিব পাৰো যে 1 by n into sum of value square এতিয়া আমি যেটো ভ্যালু আছে এই ভ্যালুটো কিহৰ ভ্যালু y minus yp ভ্যালুটো আমি স্কয়াৰ কৰিব লাগিব সো আমি এনেকে লিখিলে আমরা স্কয়াৰ কৰিব পাৰিম মানে নেক্সট পাৰ্শিয়াল ডিফাৰেন্সিয়েল লিব লাগিব উইথ ৰেসপেক্ট টু m msc তো এনেকে আমি ফৰ্মুলাটো দি এনেকে উলিয়াব পাৰো আৰু উইথ ৰেসপেক্ট টু পাৰ্শিয়াল ডিফাৰেন্স b MSc partial difference with respect to b কৰিলে এটো ফৰ্মুলা আহি যাব তো হেখিনি উলিয়াই ললো তাৰ পিছত স্টেপ সাইজ কিটা হলে কিটা স্টেপ সাইজ কিটা আমি আগতে ডিসকাস কৰিছো তো স্টেপ সাইজ কিটা হলে কিটা দেন আলটিমেটলি কি কৰিব লাগিব প্ৰিন্ট m b msc আৰু ইটাৰেশন কিমান আছে হেকিটা আমি প্ৰিন্ট দিছো আদাৰৱাইজ যদি কিবা থাকে এটো পাস কৰিবলৈ কৈছো বা ইগনোৰ কৰিছো এই ফাংচনটোৰ মিনিংটো হল হেতু তো যদি আমি গ্ৰেডিয়েন্ট ডিসেন্ট x y আমি কল কৰো তেতিয়া হলে আমাৰ এই প্ৰগ্ৰামটো চলিব লাগে আমি এতিয়া চলাই চাও প্ৰগ্ৰামটো সো এইখিনি আমাৰ ভ্যালু লাইছে সো এমৰ ভ্যালু বিলাক আমি এতিয়া ইয়াত ইম্পৰ্টেন্ট কেনেকে ইম্পৰ্টেন্ট বস্তুটো আমাৰ ইয়াত হল কি এমএসসি বিলাক চোৱা এমএসসি বিলাক কমিশন নাই বিলাক চাব লাগে প্ৰথমে 71 এইখিনি মই যদি চাও এমএসসি ভ্যালু 6 মানে গ্ৰেজুৱেলি কমি যায় গতিকে পসিবিলিটি ঠিকই আছে গ্ৰেজুৱেলি এনেকে কমি গৈ থাকে আমি স্টেপ সাইজ যদি বঢ়াই দিও তেতিয়া হলে কি হ'ব সাপোজ মই এইখিনি স্টেপ সাইজটো বঢ়াই দিছো 1 কৰিছো তো আমি কি হয় আমি চাম তো এমএসসি বিলাক মই বঢ়াই দিয়াৰ পিছত প্ৰথমে 165 আছিল তাৰ পিছত বাঢ়ি গল তাৰ পিছত বাঢ়ি গৈ আছে মানে এই যেটো স্টেপ সাইজ এটো বেছি ডাঙৰ হৈ গল এই অপটিমাম যেটো ভ্যালু আছিল বি আৰু এম এর অপটিমাম ভ্যালু এটো স্কিপ হৈ গল তো হেতু স্টেপ সাইজ দিলে নহব তো আমি 0.08 দিব লাগিব বা তাতকে কমাব লাগিব সো এটো হল গ্ৰেডিয়েন্ট ডিসেন্ট এলগৰিথম এতিয়া এই কোডিং খিনি আৰু পিপিটি খিনি ভিডিওৰ ডেসক্ৰিপচনত দিয়া লিংকটোত গলে পোৱা যাব তো থ্যাংক ইউ